1999 চনৰে এটা গোচৰ 23 বছৰৰ অপেক্ষাৰ অন্তত ন্যায় পালে এটা পৰিয়ালে 10 অভিযুক্তক যাৱজ্জীৱন কাৰাদণ্ডৰ ৰায়দান বিলাসীপাৰা মহকুমা আদালতৰ ঐতিহাসিক ৰায়দান 23 বছৰৰ অপেক্ষাৰ অন্তত ন্যায় পালে এটা পৰিয়ালে 1999 চনতে বিলাসীপাৰাৰ তাৰাংগাপুৰ প্ৰথম খণ্ডৰ গাঁৱত এক লোমহৰ্ষক হত্যাকাণ্ড সংঘটিত হৈছিল ভূমি বিবাদক কেন্দ্ৰ কৰি চাহাৰ আলী আৰু হজৰ আলী নামৰ দুজন লোকক অতি নৃশংসভাৱে হত্যা কৰা হৈছিল 2 ভাতৃয়ে চাপৰত বজাৰ সমাৰ কৰি গৃহ অভিমুখে গৈ থকা অৱস্থাতে এদল লোকে নিৰ্মমভাৱে হত্যা কৰি কাটি টুকুৰা টুকুৰ কৰিছিল দুয়োৰে শৰীৰ পিছত পৰিয়ালৰ লোকসকলে চাপৰ আৰক্ষী থানাত এটা গোচৰ তৰিছিল আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰি 14 জন লোকক গ্ৰেপ্তাৰ কৰিছিল অৱশেষত 23 বছৰৰ অন্তত অতিৰিক্ত জিলা আৰু সত্ৰ ন্যায়াধীশ মুকুল চেতিয়াৰ বিচাৰপীঠে ইছমাইল শ্বেখ ছৈয়দ আলী হবিবৰ ৰহমান ইজ্জত আলী লালচান আলী আব্দুল ৱাহাব জামাল উদ্দিন আখেৰ আলী জাছেন আলী আৰু চিৰাজুল হকক অভিযুক্ত সাব্যস্ত কৰি যাৱজ্জীৱন কাৰাদণ্ড বিহে সুদীৰ্ঘ 23 বছৰৰ পিছত ন্যায়ালয়ে ন্যায় দিয়াত দুৰ্ভগীয়া পৰিয়ালটোৱে ধন্যবাদ জনাইছে আজি আমাৰ বিলাসীপাৰা অনাৰেবল এডিশ্যনেল ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ কোৰ্টত এটা ঐতিহাসিক জাজমেণ্ট দিলে আৰু আজি তাৰ চেণ্টেঞ্চটো প্ৰনাউন্স কৰিলে ইন কানেকশ্যন উইথ ছেশ্যন কেছ নম্বৰ 168/2012 এই কেছটো ৰেজিষ্টাৰ হৈছিলে ইন কানেকশ্যন উইথ অকাৰেঞ্চ অফ চাপৰ পি এছ কেছ নম্বৰ 65/1999 আণ্ডাৰ ছেকশ্যন 147 148 149 302 এণ্ড 201 ঘটনাটো হৈছিলে চান্দিৰপৰা গাঁৱত আণ্ডাৰ পি এছ চাপৰ ঘটনাটোৰ তাৰিখ আছিলে 21/6/1999 ঘটনাৰ দিনাখন মৃতক শহৰ আলী আৰু জহৰ আলী লগত হাছান আলী নামৰ মানুহ এজন লগত লৈ 3 জন মানুহ চাপৰ বজাৰৰ পৰা ঘৰলৈ গৈ থকা অৱস্থাত চান্দিৰপৰা গাঁৱত এজাহাৰত উল্লেখ কৰা অভিযোগ মতে দেখা যায় যে আসামীবিলাকে আগুচি ধৰি আগতে গুলীচালনা কৰে গুলীচালনা কৰাত চহৰ আলী মানুহজন আঘাতপ্ৰাপ্ত হয় পিছত জহৰ আলী আৰু চহৰ আলী দুইজনকে আসামীবিলাকে হানিকুচি হত্যা কৰে হত্যা কৰি চহৰ আলীত মৃতদেহ মুণ্ডহীন মৃতদেহ তাত পেলাই থৈ যায় আৰু মুণ্ডটো মূৰটো নদীৰ পাৰত পেলাই থৈ যায় পিছত এই মানুহজনে যিজন মানুহ আছিল হাছান আলীৰ লগত তেওঁ গৈ এই ঘটনাৰ বিষয়ে খবৰ দিয়াত পৰিয়ালৰ মানুহ আহি এই মৃতদেহ বিচাৰি বিচাৰি ক'তবা তাৰ ভৰি পাইছিল ক'তবা হাত পাইছিল ক'তবা মুণ্ডহীন দেহটো পাইছিল পোৱাৰ পিছত এজাহাৰ দিয়ে এজাহাৰ দিয়াৰ পিছত চাপৰ থানাৰ পুলিচ কৰ্তৃপক্ষই 65/1999 কেছ এটা ৰেজিষ্টাৰ কৰি তদন্ত চলায় তদন্ত চলাৰ পিছত 12 জন আসামীৰ বিৰুদ্ধে অভিযোগনামা দাখিল কৰে আৰু বিচাৰাধীন অৱস্থাত 2 একুশ 2 আসামীৰ মৃত্যু হয় আৰু 10 জন আসামীৰ আজি মহামান্য আদালতে তাৰ যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰে বিলাসীপাৰাৰ পৰা আব্দুল সালামৰ ৰিপৰ্ট টাইম ইট